নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ বন্ধুসকল মোবাইল ফোন পকেটত লৈ ঘূৰিলে ভয়ানক কি হয় আপুনি জানেনে জানিবলৈ ভিডিঅটো হেকলৈকে চাই থাকিব যেটো জনাৰ পিছত হয়তো আপুনিও মোবাইল ফোন পকেটত কেতিয়াও নলব গতিকে বলকচোন ভিডিঅটো আৰম্ভ কৰো যোৱাবাৰ আপোনালোকৰ বাবে আগবঢ়োৱা প্ৰশ্নটো হৈছে কোনবিধ প্ৰাণীৰ 21 ইঞ্চি জিভা ইয়াৰ উত্তৰটো হৈছে জিৰাফৰ 21 ইঞ্চি জিভা অংশগ্ৰহণ কৰাৰ বাবে ধন্যবাদ এতিয়া আকচোন আজিৰ খণ্ডটো আৰম্ভ কৰো প্ৰথম প্ৰশ্নটো হৈছে যেতিয়া আমি যিকোনো পুৰাণী কাহিনী ক'বলৈ আৰম্ভ কৰো তেতিয়া প্ৰথমে এটা সময়ত বা এক সময়ত বুলি কৈ আৰম্ভ কৰো ঠিক তেনেদৰে ইংৰাজীটো once upon a time বুলি কৈ আৰম্ভ কৰা হয় কিন্তু কোনখন দেশত যিকোনো পুৰাণী কাহিনী আৰম্ভ কৰাৰ আগতে back when tiger used to smoke অৰ্থাৎ বাঘে যেতিয়া ধূমপান কৰিছিল বুলি কৈ কাহিনীটো আৰম্ভ কৰে আপুনি ইয়াৰ বিষয়ে জ্ঞাতনে এনে ধৰণৰ আৰু বহুকেইটা তথ্য আছে গতিকে ভিডিঅটো নিশ্চয় হেকলৈকে চাই থাকিব ইয়াৰ উত্তৰটো হৈছে কোৰিয়া দেশত যিকোনো পুৰাণী কাহিনী আৰম্ভ কৰাৰ আগতে back when tiger used to smoke বুলি কৈ আৰম্ভ কৰে দ্বিতীয় প্ৰশ্নটো হৈছে আমি জেনেদৰে কুকুৰ পেকুৰিক পোহনীয়া কৰো ঠিক তেনেদৰে এটা প্ৰজাতিৰ মকৰাই কি প্ৰাণীক পোহনীয়া কৰে আপুনি জানেনে জনাৰ পিছত আপুনিও আচৰিত হৈ পৰিব ইয়াৰ উত্তৰটো হৈছে এটা প্ৰজাতিৰ মকৰাই সৰু সৰু ভেকুলীৰ পোৱালিবোৰক পোহনীয়া কৰাৰ লগতে খাদ্য যোগানো ধৰে আৰু শত্ৰুৰ পৰাও ৰক্ষা কৰে আৰু মকৰাই যেতিয়া বাহিৰলৈ খাদ্য বিচাৰি যায় তাৰ কণীবোৰক ভেকুলীৰ পোৱালিবোৰে সুৰক্ষা দিয়ে তৃতীয় প্ৰশ্নটো হৈছে আমি ব্যৱহাৰ কৰা তলাবোৰৰ তলৰ ফালে সৰু এটা ফুটা থাকে কিয় আপুনি ইয়াৰ বিষয়ে কেতিয়াবা ভাবি চাইছেনে যদি জানে কমেন্ট কৰি জনাবলৈ নাপাহৰিব ইয়াৰ উত্তৰটো হৈছে আমি কেতিয়াবা তলাবোৰ এনেকুৱা ঠাইত লগাবলগীয়া হয় য'ত বৰষুণৰ পানী চিধাই তলাটোত পৰে আৰু তলাটোত সোমোৱা পানীবোৰ বাহিৰ হ'বলৈ তলাটোৰ তলৰ ফালে ফুটা এটা কৰি দিয়ে চতুৰ্থ প্ৰশ্নটো হৈছে আমি সকলোৱে জানো যে নিমখৰ সোৱাদ নিমখীয়া বুলি কিন্তু নিমখৰ সোৱাদ কেতিয়া মিঠা হ'ব পাৰে আপুনি জানেনে ভাবি চাওকচোন বলক আপোনাক 10 সেকেন্ড সময় দিছো ইয়াৰ উত্তৰটো হৈছে যেতিয়া এক নিৰ্দিষ্ট পৰিমাণৰ নিমখ আনাৰসত দিয়া হয় তেতিয়া নিমখৰ সোৱাদ মিঠা হৈ পৰে আচৰিত নহয়নে পঞ্চম প্ৰশ্নটো হৈছে কোনবিধ ফলৰ কাষত অন্য ফল ৰাখিলে সোনকালে পকে জনাটো বহুত দৰকাৰী নহয়নে যদি জানে কমেন্ট কৰি জনাবচোন ইয়াৰ উত্তৰটো হৈছে আপেলৰ কাষত অন্য ফল ৰাখিলে সোনকালে পকিবলৈ আৰম্ভ কৰে আসলতে আপেল পকিবলৈ আৰম্ভ কৰোতে ইথিলিন গেছৰ পৰিমাণ বেছিকৈ বাহিৰ হয় সেই ইথিলিন গেছ অন্য ফলত লাগিলে সেই ফলবোৰ পকিবলৈ আৰম্ভ কৰে
6 নম্বৰ প্ৰশ্নটো হৈছে বৰ্তমান আপুনি বিভিন্ন ধৰণৰ বেমাৰৰ পৰা বাচিবলৈ হাতখন সঘনাই ধুই নহয়নে কিন্তু আপুনি জানেনে আপুনি ব্যৱহাৰ কৰা মোবাইল ফোনটোত কিমান কীটাণু আছে জনাৰ পিছত আপুনি মোবাইল ফোনটো চুবলৈ ভয় কৰিব ইয়াৰ উত্তৰটো হৈছে এটা টয়লেট সিটত যিমান কীটাণু আছে তাতকৈ 18 গুণ বেছি কীটাণু আপোনাৰ মোবাইল ফোনটোত আছে যেটোক আমি খালি চকুৰে দেখা নাপাওঁ সেইবাবে হাতখন ধোৱাৰ লগতে মোবাইল ফোনটো সাফা কৰিব লাগে সেইবুলি আপুনি পানীৰ সৈতে ধুই নিদিব কিন্তু 7 নম্বৰ প্ৰশ্নটো হৈছে বৰ্তমান কোৱাৰেণ্টাইন শব্দটো সকলোৱে শুনি আছে নহয়নে কিন্তু কোৱাৰেণ্টাইনৰ প্ৰকৃত অৰ্থ কি আপুনি জানেনে জানে যদি এতিয়াই জনাওক ইয়াৰ উত্তৰটো হৈছে কোৱাৰেণ্টাইনৰ প্ৰকৃত অৰ্থ হৈছে 40 ডেজ অৰ্থাৎ 40 দিন 8 নম্বৰ প্ৰশ্নটো হৈছে যেতিয়া আমি কিবা কামৰ বাবে ঘৰৰ পৰা কৰবালৈ যাওঁ তেতিয়া প্ৰথম লগ পোৱা ব্যক্তিজনক কি বুলি কয় আপুনি জানেনে আপোনালোকৰ বাবে সদায় এনে ধৰণৰ অজান তথ্যবোৰ আনি থাকো প্লিজ লাইক এটা কৰি দিব আৰু এটা সৰু অনুৰোধ প্লিজ ভিডিওটো শেয়াৰ কৰি দিব ইয়াৰ উত্তৰটো হৈছে ঘৰৰ পৰা কৰবালৈ যাওঁতে প্ৰথম লগ পোৱা ব্যক্তিজনক কোৱালটেক বোলে ন নম্বৰ প্ৰশ্নটো হৈছে এই পৃথিৱীখনত যিমান মানুহ আছে সকলোবোৰ মানুহৰ মুঠ ওজনতকৈ কোনবিধ প্ৰাণীৰ মুঠ ওজন বেছি আপুনি জানেনে আৰু আপুনি যদি এতিয়ালৈকে লাইক আৰু শেয়াৰ কৰা নাই প্লিজ লাইক আৰু শেয়াৰ কৰি দিয়ক ইয়াৰ উত্তৰটো হৈছে সমগ্ৰ পৃথিৱীৰ মানুহৰ মুঠ ওজনতকৈ পৰুৱাৰ মুঠ ওজন বেছি আচৰিত নহয়নে দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে মোবাইল ফোন পকেটত ল'ব নালাগে কিয় আপুনি জানেনে জনাৰ পিছত আপুনি কেতিয়াও মোবাইল ফোন পকেটত নল'ব আৰু যদি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ সাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই এনে ধৰণৰ তথ্যবোৰ সদায় আনি থাকো ইয়াৰ উত্তৰটো হৈছে বৰ্তমান আমাৰ জীৱনত মোবাইল ফোনটো এটা অংগ হিচাপে হৈ পৰিছে নহয়নে কিন্তু যেনেদৰে যিকোনো বস্তুৰে ভাল আৰু বেয়া দিশ থাকে ঠিক তেনেদৰে মোবাইল ফোনটোৰো ভাল আৰু বেয়া দিশ আছে আৰু মোবাইলটোৱে ডাটা ৱাইফাই ব্লুটুথ এনে ধৰণৰ সাৰ্ভিসৰ বাবে ৰেডিঅ' আৰু মাইক্ৰৱেভ ৰিচিভ কৰিব লগা হয় যদি মোবাইল ফোন আমাৰ শৰীৰৰ সংস্পৰ্শত থাকে তেন্তে মোবাইল ফোনৰ লগতে আমাৰ শৰীৰেও সেই ৰেডিঅ' আৰু মাইক্ৰৱেভ ৰিচিভ কৰে যাৰ ফলত আমাৰ শৰীৰৰ হাড়বোৰ দুৰ্বল হৈ পৰে সেইবাবে শৰীৰত স্পৰ্শ হোৱাকে কেতিয়াও মোবাইল ৰাখিব নালাগে প্ৰত্যেকবাৰৰ দৰে এইবাৰো আপোনালোকৰ বাবে এটা প্ৰশ্ন আগবঢ়ালো প্ৰশ্নটো হৈছে যিয়ে একো নাজানে তাক কি বোলে ইয়াৰ উত্তৰটো নিশ্চয় কমেন্ট কৰি জনাব ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ